উত্তপ্ত অসম মিজোরাম সীমান্ত শীঘ্রেই সমস্যা সমাধানৰ নিৰ্দেশ কেন্দ্ৰৰ সূত্ৰ আইজল ভ্ৰমণ কৰি বিষয়টো আলোচনা কৰাৰ আশ্বাস হিমন্ত বিশ্ব শৰ্মাৰ। অসম আৰু মিজোৰামৰ মাজত সীমান্ত বিবাদে সমাধানৰ ইংগিত লাভ কৰিছে। মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰামথাংগাই সোমবাৰে সীমান্তত শিল নিক্ষেপ কৰা লোকসকলৰ এটা ভিডিঅ' শ্বেয়াৰ কৰিছিল আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ পৰা সহায় বিচাৰিছিল। অসম আৰক্ষীয়ে ঘটনাটোৰ বাবে মিজোৰামৰ দুৰ্বৃত্তক দোষাৰোপ কৰিছে। জোৰামথাংগাৰ ভিডিঅ'টোত অসম আৰক্ষীয়ে কয়, দুৰ্ভাগ্যজনক যে লাইলাপুৰত নিযুক্ত অসম চৰকাৰী বিষয়াসকলক শিলগুটি নিক্ষেপ কৰা হৈছিল আৰু অসমৰ ভূমি বেদখলৰ পৰা সুৰক্ষিত কৰিবলৈ মিজোৰামৰ দুৰ্বৃত্তই আক্ৰমণ কৰিছিল। সূত্ৰই জনোৱা মতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অসম আৰু মিজোৰামৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে কথা পাতি সীমান্ত সমস্যা সমাধান কৰিবলৈ নিৰ্দেশ দিয়ে। দুয়োগৰাকী মুখ্যমন্ত্ৰীয়ে সমস্যাটো সমাধান কৰিবলৈ আৰু শান্তি বজাই ৰাখিবলৈ সন্মত হৈছে। মিজোৰামৰ মুখ্যমন্ত্ৰীয়ে ইয়াৰ পূৰ্বে শিল নিক্ষেপৰ বিষয়ে টুইট কৰিছিল, গৃহমন্ত্ৰী অমিত শ্বাহ অনুগ্ৰহ কৰি বিষয়টো চাওক, এতিয়া ই বন্ধ কৰিব লাগিব। তাৰ অলপ পিছতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁক উত্তৰ দিছিল, কোলাছিব মিজোৰামৰ এছ পিয়ে আমাক আমাৰ পোষ্টৰ পৰা আঁতৰি যাবলৈ কৈছে, নহ'লে তেওঁলোকৰ নাগৰিকসকলে হিংসা প্ৰত্যাহাৰ বা বন্ধ নকৰে, এই পৰিস্থিতিত আমি কেনেকৈ চৰকাৰ চলাম। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয়, মই এইমাত্ৰ মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰামথাংগাৰ সৈতে কথা পাতিছোঁ। মই পুনৰ কৈছোঁ যে অসমে স্থিতি বজাই ৰাখিব আৰু আমাৰ ৰাজ্যসমূহৰ সীমাৰ মাজত শান্তিপূৰ্ণ পৰিস্থিতি হ'ব। মই আইজল ভ্ৰমণ কৰি অসম মিজোৰাম সীমাৰ বিষয়টো আলোচনাৰ আশ্বাস দিছোঁ। দৰাচলতে অসমৰ কাছাৰ আৰু হাইলাকান্দি জিলাৰ মিজোৰামৰ সৈতে আন্তঃৰাজ্য সীমান্তত যোৱা কেইদিনমান ধৰি অসম আৰক্ষীয়ে সীমান্তৰ সিপাৰৰ পৰা দুৰ্বৃত্তই বেদখল কৰা ভূমি খালী কৰাৰ অভিযানক লৈ উত্তেজনা বৃদ্ধি পাই আছে। সন্দেহযুক্ত দুৰ্বৃত্তই 10 জুলাইত সীমান্ত পৰিদৰ্শন কৰা অসম চৰকাৰৰ এটা দলৰ ওপৰত এটা আইডি নিক্ষেপ কৰিছিল। আনহাতে 11 জুলাই প্ৰতি নিশা সীমান্তৰ সিপাৰৰ পৰা এটাৰ পিছত এটাকৈ বিস্ফোৰণৰ শব্দ শুনা গৈছিল। মিজোৰামে সীমান্ত আয়োগ গঠন কৰে, আনহাতে মিজোৰাম চৰকাৰে অসমৰ সৈতে সীমান্ত বিবাদৰ মোকাবিলা কৰিবলৈ এখন সীমান্ত আয়োগ গঠন কৰিছে। 22 জুলাইত জাৰি কৰা এক চৰকাৰী জাননীত কোৱা হৈছিল যে সীমান্ত আয়োগৰ নেতৃত্ব উপ মুখ্যমন্ত্ৰী তাভা নলুয়া আৰু উপাধ্যক্ষ হ'ব গৃহমন্ত্ৰী লালগাম লিয়ানা। আৰক্ষী বিষয়ে উত্তেজনাৰ বিষয়ে সতৰ্ক কৰি দিছে আৰু ইফালে এজন জ্যেষ্ঠ আৰক্ষী বিষয়াই 23 জুলাইত কৈছিল যে মিজোৰাম অসমৰ সীমান্তৱৰ্তী কোলাছিব জিলাৰ আটলাংহানাৰ আৰু বুয়াৰচেপ অঞ্চলত পৰিস্থিতি উত্তেজনাপূৰ্ণ হৈ আছে। মিজোৰামৰ উপ আৰক্ষী মহাপৰিদৰ্শক উত্তৰ ৰেঞ্জৰ লাল বিয়া কাথাংগা খ্যাংটে PTIক কৈছিল যে দুয়োখন ৰাজ্যৰ বাহিনীয়ে এতিয়া সীমান্ত অঞ্চলৰ শিবিৰ পাতি আছে আৰু সতৰ্ক কৰি দিছে যে দুয়োপক্ষই কোনো প্ৰচেষ্টা কৰে তেন্তে যিকোনো সময়তে গুৰুতৰ সংঘৰ্ষ হ'ব পাৰে। ইয়াৰ মাজতে সোমবাৰে অসম মিজোৰাম সীমান্তৰ লাইলাপুৰত পুনৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। মিজো দুষ্কৃতিকাৰীয়ে গুলিয়ালে অসম আৰক্ষীলৈ, আক্ৰমণ কৰিলে কাছাৰ উপায়ুক্তৰ বাহনত। মিজো আৰক্ষীৰ গুলিত কেইবাজনো অসম আৰক্ষী জোৱান আহত হৈছে। মিজোসকলে আক্ৰমণ কৰি চুৰমাৰ কৰে কাছাৰ জিলাৰ উপায়ুক্তৰ বাহন। ঘটনাৰ পিছতে পৰিস্থিতিৰ মোকাবিলাৰ বাবে সীমান্তত অসম আৰক্ষীৰ বিশাল বাহিনী মোতায়েন কৰা হয় যদিও এই পৰ্যন্ত পৰিস্থিতি উত্তেজনাপূৰ্ণ হৈ আছে। News report, DV News.